নমস্কাৰ চিনি পাইছেনে মই সানি আশা কৰোঁ আপোনাক সকলোৰে ভাল মোৰো ভাল বৰ্তমান ভগৱানৰ কৃপাত আৰু বহুত দিন ভিডিঅ' দিয়া হোৱা নাই বহুতে মোক মেছেজ কৰি আছে যে কি হ'ল কি ইমান দিন ভিডিঅ' দি থকা সময়তে ভিডিঅ' নিদিয়া হ'ল কিয় ঠিকে আছোনে নাই বহুতো মেছেজ পাইছোঁ আপোনালোকৰ বহুতো ফোন কল পাইছোঁ তো আপোনালোকে ইমানখিনি মোক মৰম চিন্তা আৰু কেয়াৰ কৰাৰ বাবে বহুত বহুত ধন্যবাদ আৰু বহুতে হয়তো জানে মোৰ ক্লজ ফ্ৰেণ্ডছখিনিয়ে জানে যে মই একচুৱেলি ইয়াত নাছিলোঁ শিৱসাগৰত আছিলোঁ আৰু কিছুমান পাৰ্চনেল প্ৰব্লেমৰ বাবে মই ভিডিঅ' দিয়া হোৱা নাছিলে তো এতিয়াৰ পৰা মই ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম আপোনালোকক নিৰাশ কেতিয়াও নকৰোঁ তো আপোনালোকৰ মাজত ভাল ভাল ভিডিঅ'জ আৰু ভাল কণ্টেণ্ট লৈ সদায় আহিম আৰু আগলৈও দি যাম ভিডিঅ' আৰু এটা কথা আপোনালোকক জনাবলৈ পাই আপোনালোক মই সুখী হ'ম আৰু আপোনালোকেও হয়তো নিশ্চয় সুখী হ'ব জানি যে মোৰ এই চেনেলটোত সানি মানস দাস ব্লগছ এই চেনেলটোত 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিটেড হ'ল 1000 মানে এতিয়া 1200 হ'বলৈ হ'ল আৰু প্লাছ মনিটাইজেশ্যনো কমপ্লিট হ'ল আৰু এতিয়াৰ পৰা মোৰ ভিডিঅ'সমূহত এডসমূহ আপোনালোকে দেখিবলৈ পাব তো ইমানখিনি আপোনালোকে মোক ছাপোৰ্ট আৰু মৰম দিয়াৰ বাবে অশেষ ধন্যবাদ আকৌ এবাৰ মই হাজোকৈ আপোনালোকক এটা ধন্যবাদ দিছোঁ আগলৈও আপোনালোকক ঠিক এইদৰে ছাপোৰ্ট কৰি যাব মৰম দি যাব আৰু ভাল ভাল ভিডিঅ'জ মই সদায় বনাই যাবলৈ চেষ্টা কৰি যাম আপোনালোকৰ মাজত আৰু অতি সোনকালে মোৰ নেক্সট ব্লগ আহি আছে চাব মৰম দিব তো ধন্যবাদ জয় অসম।